আহিছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজলৈ মহানগৰে যৌতুকক লৈ ভয়ংকৰ ঘটনা যৌতুকৰ বাবে পত্নীক হত্যাৰ চেষ্টা স্বামীৰ ফটাখিলামবাৰীৰ চেকুনবাৰীত সংঘটিত হৈছে এই ঘটনাটো পত্নীক হত্যাৰ চেষ্টা প্ৰদীপ তালুকদাৰৰ বৰ্তমান জিএমচিএইচৰ আইচিউত সংকটজনক অৱস্থাত মহিলাগৰাকীও স্বামী প্ৰদীপ তালুকদাৰৰ বিৰুদ্ধে ফটাখিলামবাৰী থানাত এজাহাৰো দাখিল কৰা হৈছে প্ৰদীপ তালুকদাৰৰ পৰিয়ালৰ বিৰুদ্ধেও নিৰ্যাতন চলোৱাৰ অভিযোগ মহিলাগৰাকীৰ পৰিয়ালৰ খবৰ শেহতীয়া আহিছে মহানগৰীৰ খবৰ ফটাখিলামবাৰীৰ খবৰ প্ৰদীপ তালুকদাৰ নামৰ এগৰাকীৰ বিৰুদ্ধে উঠিছে অভিযোগ যৌতুকৰ বাবে ঘটনা সংঘটিত হোৱাৰ কথা যৌতুকৰ বাবে পত্নীক হত্যাৰ চেষ্টা কৰিছে স্বামীয়ে ফটাখিলামবাৰীৰ চেগুনবাৰীত এই ঘটনাটো সংঘটিত হৈছে পত্নীক হত্যাৰ চেষ্টা চলাইছে প্ৰদীপ তালুকদাৰ নামৰ এই লোকজনে বৰ্তমান জিএমচিএইচৰ আইচিউত সংকটজনক অৱস্থাত আছে মহিলাগৰাকী স্বামী প্ৰদীপ তালুকদাৰৰ বিৰুদ্ধে ফটাখিলামবাৰী থানাত এজাহাৰ দাখিল কৰা হৈছে প্ৰদীপ তালুকদাৰৰ বিৰুদ্ধেও পৰিয়ালৰ লোকে ইতিমধ্যে নিৰ্যাতন চলোৱাৰো অভিযোগ তুলিছে মহিলাগৰাকীৰ পৰিয়ালে ফটাখিলামবাৰীৰ চেগুনবাৰীৰ ঘটনা এয়া যৌতুকক লৈ ভয়ংকৰ ঘটনা স্বামীয়ে পত্নীক হত্যা কৰাৰ চেষ্টা চলাইছে চিকিৎসাধীন হৈ আছে জিএমচিএইচৰ আইচিউত সম্প্ৰতি পত্নীগৰাকী আৰু প্ৰদীপৰ পৰিয়ালে নিৰ্যাতন চলোৱাৰ অভিযোগ তুলিছে ইতিমধ্যে যৌতুকৰ বাবে পত্নীক হত্যাৰ চেষ্টাৰো অভিযোগ তোলা হৈছে এইখিনিতে জনাই থব লাগিব 2018 চনত নুনমাটিৰ স্পহিত নগৰৰ যুৱতীগৰাকী ফটাখিল নিবাসী প্ৰদীপ তালুকদাৰৰ লগত বিবাহ পাকত আবদ্ধ হৈছিল বিয়াৰ পিছৰে পৰাই স্বামীৰ লগতে স্বামীৰ পৰিয়ালে যৌতুক বিচাৰি শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাই আহিছিল যোৱা 27 মাৰ্চত সুৰা পাই স্বামীয়ে পত্নীক মাৰপিট কৰাৰ লগতে আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰা বুলি অভিযোগ মহিলাগৰাকীৰ পৰিয়ালৰ চ'ত মাহ মানেই বহাগ বিহুৰ প্ৰস্তুতি অসমীয়াৰ পদূলিত হেঁপাহৰ ৰঙালী গাঁৱে গাঁৱে এতিয়া তাঁতশালত ব্যস্ত শিপিনী মাকুৰ খিটখিটনিৰ শব্দই ব্ৰজন জনাইছে চৌদিশ গহপুৰ ধন্দীত গামোচা তৈয়াৰ কৰাত ব্যস্ত গাঁৱৰ মহিলা শিপিনীসকলে গামোচা টঙালী চাদৰ মেখেলা বিধে বিধে তৈয়াৰ কৰিছে ৰঙালী বিহুৰ বাবে শিপিনীসকলে বৈ উলিওৱা বিহুৱানসমূহ ৰঙালী বিহুত উপহাৰ হিচাপে দিব জ্যেষ্ঠজনক গহপুৰৰ সকলো প্ৰান্ততে এতিয়া বহাগ বিহুক লৈ ৰাইজৰ মাজত ভীষণ ব্যস্ততা জীয়ৰী বোৱাৰীৰ পৰা আইতালৈকে সকলোৱে এতিয়া ব্যস্ত হৈ পৰিছে তাঁতশালত আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক পলাশ ফুকনৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াম অসমীয়া শিপিনীসকলৰ এতিয়া ভীষণ ব্যস্ততা চ'ত মাহ সোমোৱাৰ লগে লগে বহাগ বিহুক আদৰাৰ প্ৰস্তুতি এতিয়া প্ৰতিখন গাঁৱৰ ঘৰে ঘৰে শিপিনীসকলে তাঁতশালত বৈ উলিয়াইছে গামোচা আৰু তাঁত বাতি কৰা পৰিলক্ষিত হৈছে মোক সতীৰ্থই দেখাব মই উপস্থিত আছোঁ গহপুৰৰ ধনদীত আৰু এনেদৰে গাঁওখনৰ মহিলাসকলে এনেদৰে তাঁতশালত ব্যস্ত হৈ আছে তেওঁলোকে তাঁত বাতি কৰি আছে আৰু আনফালে তাঁতশালত গামোচা চাদৰ বোৱাত ব্যস্ত হৈ আছে আৰু এনে দৃশ্য আচলতে বহাগ বিহু আহিলেই ঘৰে ঘৰে দেখা যায় গ্ৰাম্য অঞ্চলসমূহত আৰু এয়া তেওঁলোকে এই মুহূৰ্তত তেওঁলোকে তাঁত বাতি কৰি আছে গামোচাৰ আৰু এয়া এই গামোচাই তাঁতশালত তেওঁলোকে বব বাইদেউ কেনেকুৱা বিহু এতিয়া আহি পাবহিয়ে কেনেকুৱা প্ৰস্তুতি এয়া বিহু আহিছে আমি প্ৰস্তুতি চলাইছোঁ গামোচাৰ কাৰণে জ্যেষ্ঠজনক দিবলৈ আমি তাকে প্ৰস্তুতি চলাই আছোঁ বিহুৰ কাৰণে দিবতো লাগিবই জ্যেষ্ঠজনক এয়া প্ৰস্তুতি চলাই আছোঁ হয় আৰু আছে বাইদেউ যিহেতু বিহু বুলি ক'লে অসমীয়া গাঁৱে গাঁৱে এনে দৃশ্য দেখা যায় তাঁত বাতি কৰা তাঁতশালত গামোচা বোৱা কেনেকুৱা লাগে ভাল লাগে কি কি বৈছে এতিয়া গামোচা বৈছোঁ চাদৰ বৈছোঁ মেখেলা বৈছোঁ যোৰ কাপোৰ বৈছোঁ টঙালি বৈছোঁ ৰুমাল বৈছোঁ চব বৈছোঁ কেনেকুৱা বাইদেউ বিহু আহিল বুলি ক'লে কেনেকুৱা লাগে যিহেতু এতিয়া চ'ত মাহ আৰু বেছি দিন বিহু আহিলে আমাৰ ভাল লাগে আমাৰ বিহু জাতীয় উৎসৱ সেইকাৰণে আমি এই গামোচা প্ৰস্তুতি কৰিছোঁ আমাৰ জ্যেষ্ঠজনৰ কাৰণে মই সতীৰ্থক দেখাবলৈ কৈছোঁ এইখন ৰাজ আৰু ইয়াতে তেওঁলোকে সূতা বাইদেউ অকণমান প্ৰক্ৰিয়াটো কৈ দিয়কচোন কেনেধৰণে কৰে হয় এখন ৰাজ এই দুপাত চিৰি তাৰপৰা সেইটো তুলঠা হয় আৰু মাকোটো ইয়াৰ পৰা তাঁতশাললৈ যাব ইয়াৰ পৰা তাঁতশাললৈ যাম আমি তাত আকৌ বৰ তুলিম বৰ তুলি হাতেৰে নিজে বম যথেষ্ট কষ্টও হয় কিন্তু বিহুৰ আগমনত আচলতে তেওঁলোকে কষ্ট দুখ ভাগৰ পাহৰি যায় বাইদেউগৰাকী আছে বাইদেউ আপুনি কি কৰি আছে মই এই সূতাবিলাক চিকিৎসা পাক ভাঙি আছোঁ এয়া বিহু সময় বহাগৰ বিহু এয়া টঙালি লগোৱা হৈছে গামোচা চাদৰ মেখেলা লগোৱা হৈছে বিহুত দিয়া হ'ব আপোন মানুহক দিয়া হ'ব স্বামীজনক দিয়া হ'ব জ্যেষ্ঠ দিয়া হ'ব ল'ৰা আছে ল'ৰাক দিয়া হ'ব হয় সকলো আচলতে বিহুৰ বাবে এনেদৰে প্ৰস্তুতি আৰু এয়া মহুৰা ফুৰাই আছে এয়া ববিন হয় কেনেকুৱা প্ৰস্তুতি কেনেকুৱা চলি ভালে বিহু বুলি ক'লে আমাৰ যিহেতু অসমীয়া মানুহ আমাক গামোচা লাগে চেলেং কাপোৰ লাগে হেৰি লাগে টঙালি চঙালি পৰা ধৰি আদি অন্ত আমাৰ চবেই বয় হ'ল আৰু
এটা ঘৰত পিন্ধা মানে গামোচা লগাম বুলি ভাবিছোঁ, ইয়াতো লগাইছোঁ আমি গোটেইবোৰে। ধন্যবাদ পলাশ ফুকন। বহাগৰ লগে লগে চৌদিশে এতিয়া ঢোলৰ গুমগুমনি শুনিবলৈ পোৱা যায়। সৰ্বত্ৰ আৰম্ভ হৈছে বিহুৰ কৰ্মশালা। ব্যতিক্ৰম নহয় সাংস্কৃতিক নগৰী তেজপুৰ। তেজপুৰৰ গতঙাত বিগত সপ্তাহ ধৰি অব্যাহত আছে 20-দিনীয়া বিহু নাচ আৰু ঢোলবাদনৰ প্ৰশিক্ষণ। গতঙা পাঠক চুবুৰী আৰু নামডেকা চুবুৰী গাঁৱৰ সাংস্কৃতিক অনুৰাগী লোকৰ প্ৰচেষ্টাত বিহু কৰ্মশালাখন অনুষ্ঠিত কৰা হৈছে। সাংস্কৃতিক কৰ্মী দিব্যজ্যোতি মহন্তৰ তত্বাৱধানত তথা পৰিচালনাত প্ৰায় 2 কোটিৰো অধিক ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণেৰে প্ৰতিদিনে তামুলিজান খেলপথাৰত অব্যাহত আছে কৰ্মশালাখন। সন্দৰ্ভত আমাক খবৰ জনাব আৰু অধিক তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথে। চাওঁতে চাওঁতে পদূলিমুখ পাবৰে হ'ল হেঁপাহৰ বিহুটি, আৰু বিহুৰ এই প্ৰাকখনত এতিয়া সৰ্বত্ৰ দেখা গৈছে বিহু কৰ্মশালা। মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ গতঙাত, আৰু গতঙাত 20-দিনীয়া বিহু কৰ্মশালা আৰু ঢোল বাদনৰ প্ৰশিক্ষণ অব্যাহত আছে। আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ, পুনৰতে 3খনকৈ গতঙা, পাঠেক চুবুৰী আৰু ডেকা চুবুৰী এই 3খন গাঁৱৰ মহিলাৰ উদ্যোগত বিহু কৰ্মশালা আৰু ঢোল বাদনৰ প্ৰশিক্ষণ আৰম্ভ হৈছে, আৰু 20-দিনীয়া প্ৰশিক্ষণ আৰম্ভ হৈছে। আৰু প্ৰশিক্ষক দিব্যজ্যোতি মহন্তৰ তত্বাৱধানত এইবুলি বিহু কৰ্মশালা অনুষ্ঠিত হৈছে। আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ, কণ কণ শিশুৰ পৰা জ্যেষ্ঠজনলৈকে এই বিহু কৰ্মশালাত অংশ লোৱা পৰিলক্ষিত হৈছে। আৰু আমি প্ৰশিক্ষক দিব্যজ্যোতি মহন্তৰ ওচৰলৈ আহিছোঁ। ফুলিলে ভেবেলি লতা বনৰ বগৰী, হবা জানো লগৰী, দিবা জানো মৰমৰ, দিবা জানো মৰমৰ মাত। এইটো আমাৰ 20-দিনীয়া কৰ্মশালা, আৰু এই কৰ্মশালা আপোনাৰ আমাৰ 11 তাৰিখ সভা অনুষ্ঠিত হৈছে। গতিকে যিহেতু আমাৰ গাঁৱলীয়া পৰিৱেশ আৰু এই 3টা চুবুৰী মিলি এখন গাঁও, এই গাঁওখনৰ উঠি অহা কণ কণ শিশুসকলক কেনেকৈ আমি তাৰমানে এই বিহুৰ প্ৰকৃত ৰূপটো আৰু প্ৰকৃততে আপোনাৰ, কাৰণ আজিকালি বিহুৰ যিবিলাক তাৰমানে আমাৰ, যিহেতু আপোনালোকে দেখিছে বহুত বিজুতৰীয়া দিশত গৈছে, সেই যাতে বিজুতৰীয়া দিশত নাযাওক সেয়েহে শুদ্ধ ৰূপত শিকাবলৈ এই শিশুসকলক আগবঢ়াই আনিছোঁ। আৰু ইয়াত যথেষ্ট শিশুসকলক শিকোৱাত তাৰমানে মোৰ যথেষ্ট তাৰমানে মই মনত ভাল পাইছোঁ, কিয়নো উঠি অহা শিশুসকলে এনেকৈ যাতে আমাৰ এই ভাতৃসাহোন ৰঙালী বিহুটোক আদৰি লওক, আৰু এই স্নেগতে মই সমূহ অসমবাসীলৈ আগতীয়াকৈ ভাতৃসাহোন ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ হেমন্ত কুমাৰ নাথ। কাজিৰঙাত অভিলেখ সংখ্যক পৰ্যটকে ভিৰ কৰিছে। পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি 2021-22 বৰ্ষত পৰ্যটন বৰ্ষত কাজিৰঙালৈ আহিছে 220,760 পৰ্যটক। ইয়াৰে 220,027 দেশীয় পৰ্যটকৰ বিপৰীতে 733 বিদেশী পৰ্যটকে দৰ্শন কৰে ৰাষ্ট্ৰীয় উদ্যানখন। বিগত 10 বছৰৰ ভিতৰত চলিত বৰ্ষত কাজিৰঙালৈ আহিল সৰ্বাধিক পৰ্যটক। ইয়াৰে পৰা সংগৃহীত ৰাজহৰ পৰিমাণ হৈছে, ইতিমধ্যে আমি জনাম সেই পৰিমাণ, 4.46 কোটি টকা। কাজিৰঙাৰ ইতিহাসত এটা পৰ্যটন বৰ্ষত এয়া সৰ্বাধিক ৰাজহ সংগ্ৰহ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কথা, মে' মাহ পৰ্যন্ত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে খোলা থাকিলে আৰু 50,000 পৰ্যটকে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ সম্ভাৱনা আছে বুলি জনায় DFOগৰাকীয়ে। কাজিৰঙাৰ বাবে সেয়া এটা সঁচাকৈয়ে সুখবৰ।
অভিলেখ সংখ্যক পর্যটকে ভিড় করেছে। 2021-22 বর্ষত কাজিরঙালৈ আহিছে 220,760 পর্যটক, আর যত 220,027 দেশীয় পর্যটক, 733 অবশ্য বিদেশী পর্যটকে রাষ্ট্রীয় উদ্যানখন এবার প্রত্যক্ষ করেছে। বিগত 10 বছৰৰ ভিতৰত চলিত বৰ্ষত কাজিৰঙালৈ আহিছে সৰ্বাধিক লোক আৰু 4.46 কোটি টকা ইতিমধ্যে ৰাজহ হিচাপে সংগ্ৰহ হৈছে। কাজিৰঙাৰ ইতিহাসত এয়া পৰ্যটন বৰ্ষৰ সৰ্বাধিক ৰাজহ সংগ্ৰহ। শ্রেণীয়েছৰ ভিতৰত এই বছৰ এতিয়ালৈকে আমাৰ প্ৰায় 220,000 পৰ্যটক কাজিৰঙা ভ্ৰমণ কৰিছে আৰু এই বছৰত আমি এতিয়া 4.47 crores ৰেভিনিউ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ আৰু বিগত 10 বছৰৰ ভিতৰত এতিয়ালৈকে এইটো হাইয়েষ্ট নাম্বাৰ। সমাগত জয়া স্মৃতি দিৱস অহা 13 চ'তত সতী জয়মতীৰ ত্যাগক সোঁৱৰি ৰাজ্যবাসীয়ে উদযাপন কৰিব জয়া স্মৃতি দিৱস। এই উপলক্ষে ডিব্ৰুগড় জিলাৰ টেংখামত জয়া স্মৃতি দিৱসৰ ব্যাপক আয়োজন কৰা হৈছে। ঠেঙালগাঁওবাসীৰ উদ্যোগত ঠেঙালগাঁৱত দিনজোৰা কাৰ্যসূচীৰে উদযাপিত হ'ব জয়া স্মৃতি দিৱস। দিনৰ ভাগত বিভিন্ন কাৰ্যসূচীৰ লগতে মঞ্চস্থ কৰা হ'ব সতী জয়মতীৰ নাট। নিশালৈ আয়োজন কৰা হৈছে ভাওনা। প্ৰায় 20 বছৰৰ পাছত অঞ্চলটোত আয়োজন কৰা হৈছে জয়া স্মৃতি দিৱস। অঞ্চলটোৰ শিশুৰ পৰা বৃদ্ধলৈকে এতিয়া সকলোৰে মাজত দেখিবলৈ পোৱা গৈছে ব্যাপক উৎসাহ উদ্দীপনা। ঠেঙালগাঁও লেঙেৰি পঞ্চায়তৰ অন্তৰ্গত এদিনীয়া কাৰ্যসূচীৰ 13 চ'ত আৰু ইংৰাজী মাৰ্চ মাহৰ 28 তাৰিখে এখন ভাওনা অনুষ্ঠিত কৰিবৰ কাৰণে ৰাইজে মনস্থ কৰিছে আৰু এই অভাজনকে এই উদযাপন সমিতি সভাপতি হিচাপে চলাই যাবৰ কাৰণে ৰাইজে আগবঢ়াই দিছে। মিড্ডে18ৰ শেষ অংশলৈ যাম, কিন্তু তাৰ পূৰ্বে ল'ব লাগিব আন এটা বাণিজ্যিক বিৰতি। চিত্ৰ ভাস্কৰ্যৰ লগতে গুৰুজনাৰ সৃষ্ট মুখাশিল্পৰ ক্ষেত্ৰখনত উজলি উঠিছে শিৱসাগৰৰ এগৰাকী শিল্পী। শিৱসাগৰৰ বেদবাৰী কুৱামৰা সন্দিকৈ গাঁৱৰ নিবাসী সুজিত বৰুৱাই বিভিন্ন বিষয়ক লৈ চিত্ৰ অংকন কৰাৰ লগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অনুপম সৃষ্টি মুখাশিল্প দেশৰ ভিন্ন প্ৰান্তত প্ৰদৰ্শন কৰি সুনাম কঢ়িয়াই আনিছে। ভগৱান বিষ্ণুৰ বিভিন্ন অৱতাৰ, বিভিন্ন দেৱতা, অসুৰ আদি মুখাশিল্পৰে তুলি ধৰিছে সুজিত বৰুৱাই। ইতিমধ্যে দেশৰ ভিন্ন প্ৰান্তত তেওঁৰ শিল্পৰাজি প্ৰদৰ্শন কৰাৰ লগতে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়তো বুটলিবলৈ সক্ষম হৈছে কেইবাটাও সন্মান। ইয়াৰ উপৰি বহুসংখ্যক শিশু তথা ছাত্ৰ ছাত্ৰী আৰু স্থানীয় লোকক চিত্ৰকল্প কলা মুখাশিল্পৰ প্ৰশিক্ষণ দি আহিছে শিল্পী সুজিত বৰুৱাই। আৰু এই সন্দৰ্ভত আমাক আৰু অধিক খবৰ জনাব আমাৰ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈ। হয়, মই উপস্থিত হৈছোঁ বৰ্তমান শিৱসাগৰৰ কুৱামৰা সন্দিকৈৰ এনে এখন ঘৰত, যিখন ঘৰৰ নাম ৰখা হৈছে বৰ্ণকুটীৰ, আৰু এই বৰ্ণকুটীৰ সজাই পৰাই গঢ় দিছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ চিত্ৰ ভাস্কৰ্য আৰু শিল্পী সুজিত বৰুৱাই। সুজিত বৰুৱা হৈছে তেওঁ কেৱল চিত্ৰকলাই নহয়, তেওঁ ভাস্কৰ্য শিল্পৰ ক্ষেত্ৰখনত আৰু মুখাশিল্পৰ বিশেষকৈ গুৰুজনাৰ, মহাপুৰুষজনাৰ অনুপম সৃষ্ট মুখাশিল্পক তেওঁ আগুৱাই নিছে। তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে শ শ মুখাশিল্পই। আৰু মই সেইগৰাকী সুজিত বৰুৱাৰ যি বৰ্ণকুটী, এই বৰ্ণকুটী মামণি ৰয়চম গোস্বামী বাইদেৱে উদ্বোধন কৰিছিলে, প্ৰয়াত বিশিষ্ট জ্ঞানপীঠ বঁটা বিজয়ী সাহিত্যিক। আৰু তাৰপিছত বহুজনৰ আগমন ঘটিছে, বহু শিল্পী সাহিত্যিকৰ আগমন ঘটিছে। আপুনি এই বৰ্ণকুটীৰ গঢ়ি তোলাৰ উদ্দেশ্য কি,
ধন্যবাদ নিউজ এইটিন পৰিয়াললৈ পোনপ্ৰথমতে মই ধন্যবাদ জনাইছোঁ। বৰ্ণকুটিৰ আৰ্টিষ্ট ভিলেজত এটা বৰ্ণময় এটা ইয়াত পৰিৱেশ আৰু যিহেতু গ্ৰাম্য অঞ্চলত এই শিৱসাগৰৰ পৰা প্ৰায় 7 কিলোমিটাৰ ভিতৰত নেশ্যনেল হাইৱেৰ পৰা 1.5 কিলোমিটাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ইয়াত চিত্ৰ ভাস্কৰ্যৰ লগতে মুখাশিল্পৰ চৰ্চা আমাৰ কেন্দ্ৰ হিচাপে গঢ়িবৰ কাৰণে আমি যত্ন কৰিছোঁ যাতে এই দেশৰ সাংস্কৃতিক এটা বিশ্বৰ ক্ষেত্ৰত আমি বা নহ'লেও এটা চিহ্নিত কৰিব পাৰোঁ তাৰ যত্ন কৰি আছোঁ। আৰু ইয়াতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াতে ছবি শিকিবলৈ আহে আৰু বিভিন্ন সময়ত আমি নতুন নতুন কথাৰে আৰু বিশেষকৈ আমাৰ ইয়াতে বহুজন ব্যক্তি জড়িত হৈ আছে যিখিনি শিল্পকলাৰ লগত জড়িত মুখাৰ শিল্পৰ লগত জড়িত। গতিকে বৰ্ণকুটিয়ে এই যত্ন সদায় ৰাখিছে যে বিশেষকৈ মুখাক আপুনি ক'ত ক'ত প্ৰদৰ্শন কৰিছে এই মুখাশিল্প বা চিত্ৰশিল্প আৰু কেনেধৰণৰ সন্মান 2008 চনৰ পৰা আজিলৈকে বিভিন্ন সময়ত মই ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন সময়ত মোৰ প্ৰদৰ্শন হৈছে চিত্ৰ আৰু বম্বে দিল্লী গুৱাহাটী ললিতকলা একাডেমীৰ হেৰিত হৈছে আৰু মুখাশিল্পৰ 2016 চনত মেক ইন ইণ্ডিয়া উইকৰ যিটো এটা বৃহৎ এটা উদ্যোগ সেই হিচাপে গঢ়িবৰ কাৰণে চৰকাৰী প্ৰচেষ্টাত কৰিছিলে তাত আমি বম্বেত মই আমন্ত্ৰিত হৈছিলোঁ এটা খুব মানে হেৰি সংগীত নাটক একাডেমীৰ তৰফৰ পৰা সত্ৰীয়া কেন্দ্ৰৰ যোগেদি ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে ধেমাজি জিলাৰ চেচিবৰ গাঁৱৰ চৌখামটিং গাঁৱৰ ত্ৰিবেণী ৰাইডঙীয়া ভূঞাই 56 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এখন বাঁহৰ তলত 110 গৰাকী স্বাধীনতা সংগ্ৰামীৰ প্ৰতিচ্ছবি অংকন কৰি ত্ৰিবেণীয়ে লাভ কৰিবলৈ সক্ষম হৈছে এই সন্মান। এক্ৰাইলিক কালাৰৰ দ্বাৰা 4 চেণ্টিমিটাৰ প্ৰতিখন ফটোৰ জোখত ষ্টেঞ্চিল আৰ্ট পদ্ধতিৰে 7 ঘণ্টা 29 মিনিট 6 ছেকেণ্ডৰ ভিতৰত বাঁহৰ দলাখনৰ ভিতৰত 110 গৰাকী মহান ব্যক্তিৰ প্ৰতিচ্ছবি অংকন কৰে ত্ৰিবেণীয়ে। ত্ৰিবেণীৰ ৰেকৰ্ডৰ প্ৰমাণ পত্ৰ ঘৰ আহি পোৱাৰ পিছত নিজৰ সপোন বাস্তৱ হোৱাৰ বাবে আনন্দিত হৈ পৰিছে ত্ৰিবেণী। আৰু এই সন্দৰ্ভত আমাৰ সংবাদদাতা মন বিকাশ বৰগোহাঁইৰ এক প্ৰতিবেদন। মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ চিচিবৰ গাঁৱৰ চৌখামটিং গাঁৱত আৰু চৌখামটিং গাঁৱৰ এগৰাকী মহিলাই ইতিমধ্যে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। আৰু পোনপ্ৰথমে এটা মই দৃশ্য দেখাবলৈ বিচাৰিম যে এখন অসমীয়াৰ যি আচলতে পাকঘৰৰ আহিলা বুলি কোৱা যায় এখন দলাত তেওঁ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ 110 গৰাকী মহান মনীষী ব্যক্তিৰ তেওঁ যে ইয়াত চিত্ৰ অংকন কৰিছে। আৰু আমি পোনপ্ৰথমে সেইগৰাকী মহিলা কাষলৈ যাব বিচাৰিম আৰু প্ৰথমে তেওঁৰ পৰা আমি জানিব বিচাৰিম এইগৰাকী মহিলা হৈছে ত্ৰিবেণী ৰাইডঙীয়া ভূঞা। আমি প্ৰথমে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপুনি এই যি আচলতে কলা আচলতে আপোনাৰ যিখন আছে এই কেনেধৰণে মনলৈ আহিল আৰু আপুনি ইয়াৰ বাবে কেনেধৰণৰ চৰ্চা অব্যাহত ৰাখিছিল বা আপুনি ইয়াৰ বাবে আনুষ্ঠানিক কিবা শিক্ষা গ্ৰহণ কৰিছিলে নেকি? হয়, মই 7ম শ্ৰেণীৰ পৰা আনুষ্ঠানিক শিক্ষা লৈছিলোঁ ফাইন আৰ্টছৰ ওপৰত। তাৰপাছত মই দিগন্ত বৰা ছাৰ, তেওঁ মোৰ গুৰু আছিলে ডিব্ৰুগড়, মই মৰাণত তেওঁৰ পৰা শিক্ষা গ্ৰহণ কৰিছিলোঁ। তাৰপিছত তেনেকৈ মই ঘৰতো প্ৰেক্টিচ কৰি থাকোঁ। তাৰপিছত মই ভাবিলোঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নামটো কেনেবাকৈ সন্নিৱিষ্ট কৰিব পাৰোঁ নেকি, ভাবিলোঁ মানে অলপ ইউনিক হ'লে বস্তুটো ভাল। তেতিয়া মই ভাবিলোঁ মই কিহত কৰিলে ভাল হ'ব, মানে মানে মই স্বাধীনতা সংগ্ৰামীসকলক তেওঁলোকক আঁকিব পাৰোঁ নেকি। তাৰপিছত মই জোখমাখ কৰিলোঁ, এখন ডলা কিনি আনিলোঁ, জোখমাখ কৰিলোঁ। জোখমাখ কৰাৰ পাছত সমান মানে 4 চেণ্টিমিটাৰ 4 চেণ্টিমিটাৰ জোখত মই ল'লোঁ। লোৱাৰ পাছত মোৰ 110 জন ওলাল। 110 জন ওলোৱাৰ কাৰণে তাৰপিছত মই 110 জনৰ অংকন কৰিম বুলি মনতে স্থিৰ কৰি পেলাই মই ষ্টেঞ্চিল আৰ্ট ল'লোঁ। ষ্টেঞ্চিল আৰ্ট কৰি পেলাই মই পঠালোঁ তেওঁলোকলৈ মেইল, তেওঁলোকে মেইল কনফাৰ্মেশ্যন পঠালে। পঠোৱাৰ পাছত গোটেইখিনি এভিডেন্স বিচাৰিলে। বিচৰাৰ পাছত মই 7 ঘণ্টা 29 মিনিট 6 ছেকেণ্ডত এই কামটো সম্পূৰ্ণ কৰিলোঁ। খুবেই সুখী, যিহেতু মনত যিটো আশা পুহি ৰাখিছিলোঁ সেই আশাটো যে মোৰ সম্পূৰ্ণ হ'ল সেইটো কাৰণে মই আজি খুবেই সুখী। নিশ্চয় ধন্যবাদ জনাইছোঁ মন বিকাশ বৰগোহাঁই আপোনাকো আৰু ইয়াৰ সৈতে বিদায় লৈছোঁ মিড্ডে18ৰ পৰা। কৃপাঞ্চলে নমস্কাৰ।